দ্বিঘাত সমীকৰণৰ মূলৰ প্ৰকৃতি নিৰ্ণয় কৰিব লাগে। দ্বিঘাত সমীকৰণটো হৈছে 2x² - 3x + 5 = 0। এই সমীকৰণটো যদি দ্বিঘাত সমীকৰণৰ প্ৰামাণিক ৰূপ ax² + bx + c = 0 এই সমীকৰণৰ লগত তুলনা কৰোঁ, তেন্তে দেখা যায় যে এৰ জেগাত আছে 2 আৰু বি হৈছে -3 আৰু c = 5। গতিকে এ 2 পালোঁ, বি -3 পালোঁ আৰু c = 5 পালোঁ। এতিয়া ভেদ নিৰূপক আমি উলিয়াম। ভেদ নিৰূপক হৈছে b² - 4ac। b মানে -3² - 4, এ হৈছে 2 আৰু চি হৈছে 5। -3² কৰিলে কি হয়, 9 হয়, 3×3 = 9, আৰু -2² কৰিলে প্লাছ হৈ যায়, 4×2 = 8, 8×5 = 40। 40ৰ পৰা 9 গ'লে -31। গতিকে আমি এটা ঋণাত্মক সংখ্যা পালোঁ মাইনাছ, গতিকে এইটো 0তকৈ সৰু, <unintelligible> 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 গতিকে বাস্তৱ মূল নাই। মাইনাছ পোৱাৰ কাৰণে আমি গম পালোঁ যে আৰু এই 0তকৈ সৰু, সেইকাৰণে বাস্তৱ মূল নাই।